পাটিল করো পাটিল করো বিজেপি গো ব্যাক গো ব্যাক গো ব্যাক অকম সরকার গো ব্যাক গো ব্যাক গো ব্যাক হয়, ইতিমধ্যে আপোনালোকে গম পাইছে যে সমগ্ৰ বৃহত্তৰ কাকোপথাৰ অঞ্চলটোৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ লগতে কাকোপথাৰত ঐক্য মঞ্চৰ উদ্যোগত আজি আমি কাকোপথাৰী ব্লকৰ সন্মুখত আমি বিক্ষোভ কাৰ্যসূচী আমি গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ। এটা কাৰণতে অসম চৰকাৰৰ যিটো হঠকাৰী সিদ্ধান্ত, যোনটো হঠকাৰী সিদ্ধান্তৰ জৰিয়তে গোটেই সমগ্ৰ কাকোপথাৰবাসী এটা আমি চিন্তাত পৰিছোঁ। আমি অস্বস্তিত পৰিছোঁ গোটেই বিষয়টোক লৈ কিনে, যে এটা কথাই যে অসম চৰকাৰৰ যি নীতি নিৰ্দেশনা অনুসৰি যেনে পৰিৱৰ্তিত জনগাঁথনিৰ মাজত যোনটো তেওঁলোকে পঞ্চায়তৰ সমষ্টি নিৰ্ধাৰণ, লগতে জিলা পৰিষদ গঠন আৰু কাকোপথাৰ যোনটো উন্নয়ন খণ্ডবিলাকৰ যোনটো তেওঁলোকে স্থানান্তৰিত কৰাৰ যোনটো তেওঁলোকৰ নীতি নিৰ্দেশনা, এই নীতি নিৰ্দেশনাটো পঞ্চায়তে আমি সময় উপযোগী বুলি ঘোষণা কৰিছোঁ। কিন্তু ইয়াৰ লগে লগে আমি এটা কথা আমি ক'ব লাগিব যে পৰিৱৰ্তিত যোনটো জনগাঁথনিৰ পৰিসীমাৰ মাজত থাকি কিন্তু তেওঁলোকে কিন্তু এইবিলাক হস্তান্তৰ কৰাই হওক বা সমষ্টিৰ আওতালৈ আনি কিনে এটা ব্লক কৰা, তেওঁলোকে সেই গোটেই কথাখিনি কিন্তু ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰাটো প্ৰয়োজন আছে। এটা কথা আমি মন কৰিব লাগিব যে আমি ক'ব বিচাৰিছোঁ যে এইটো কাকোপথাৰ ডেভেলপমেণ্ট ব্লকটো কিন্তু অকল কাকোপথাৰবাসীৰে নহয়, ইয়াত সদূৰ আপোনাৰ আমি যদি চাওঁ কৈলাশপুৰ, দিৰাক, বৰদিৰাক, সমগ্ৰ কাকোপথাৰ লগতে ফিলবাৰী অঞ্চলৰো কিন্তু ইয়াক মাজমজিয়াত হোৱাৰ কাৰণে, কাকোপথাৰ মাজমজিয়াত হোৱাৰ কাৰণে কিন্তু আমাৰ কাম কাজসমূহ চলাই নিয়াত যথেষ্ট আমি সুবিধা হৈছিল। কিন্তু আমি আজিৰ তাৰিখত যদি আমি চাওঁ, যদি তেওঁলোকে আমাৰ যদি সমষ্টিৰ তেওঁলোকে কথাটো দোহাই দি আমাৰ এই আমাৰ শদিয়া সমষ্টিৰ অন্তৰ্গত যোনখিনি মানুহ আছিলে, কাকোপথাৰ পঞ্চায়ত হওক, মাইথং পঞ্চায়ত হওক বা বৰদিয়া পঞ্চায়ত হওক, তেওঁলোকে যাব লাগিব চৈখোৱালৈ। আমাৰ এই নিচেই কাষতে থকা যোনখিনি মানুহ আছিলে, টঙনা গাঁও পঞ্চায়তৰ অন্তৰ্গত মানুহখিনি, তেওঁলোকে যাব লাগিব ডিগবৈলৈ। আমাৰ ঠিক তেনেকৈ আমাৰ দিয়াক পঞ্চায়তত থকা তেওঁলোকে যোনখিনি কঠালগুৰি গাঁৱৰ মানুহ আছিলে, তেওঁলোকে যাবলৈ দিবলৈ, য'ত আমাৰ এটা সময়ত প্ৰয়োজন হৈছিল 2 মিনিট 3 মিনিটৰ প্ৰয়োজন হৈছিল, কিন্তু ইয়াৰ এতিয়া কিন্তু আমাৰ প্ৰয়োজন হ'ব বা আমাৰ 5 ঘণ্টা 4 ঘণ্টাকৈ তেওঁলোকৰ প্ৰয়োজন হ'ব। আমি এটা কথা আমি লক্ষ্য আমি ক'বলৈ বিচাৰিছোঁ যে অসম চৰকাৰক বাকী অঞ্চলত তেওঁলোকে কৰিছে এইটো বেলেগ কথা, আমি ক'ব লগা নাই তাত, কিন্তু এইটো এটা সময় উপযোগী সিদ্ধান্ত। কিন্তু ইয়াৰ লগে লগে আমি ক'ব বিচাৰিছোঁ যে কাকোপথাৰ কিন্তু এনেকুৱা এটা ভৌগোলিক পৰিসীমাৰ মাজত আছে যোনটো আমি সুদূৰ ভৱিষ্যতে কিন্তু এটা ৰাজনৈতিকভাৱে আমি এটা ষড়যন্ত্ৰ আমি বলি হৈছোঁ নেকি, এনেকুৱা আমাৰ সৰ্বসাধাৰণ ৰাইজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আমি এইটো কথা অসম চৰকাৰৰ সন্মানীয় মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি এটা অনুৰোধ জনাইছোঁ যাতে কাকোপথাৰ যিটো ডেভেলপমেণ্ট ব্লক আছিলে, ইয়াত যিখিনি পঞ্চায়ত আমাৰ ইয়াত অন্তৰ্গত হৈ আছিলে, কাকোপথাৰ হওক, আপোনাৰ মাইথঙেই হওক, কৈলাশপুৰেই হওক বা টঙনাই হওক, সমগ্ৰ কাকোপথাৰ অঞ্চলৰ যি ওচৰ আশে পাশে থকা আমাৰ গাঁও পঞ্চায়তসমূহ কিন্তু এই কাকোপথাৰ ব্লকৰ মাজতে আমাৰ কামসমূহ সীমাবদ্ধ থাকিব লাগে, আমি এইখিনি দাবী জনাইছোঁ। আমি এটা কথা এইখিনি মুহূৰ্তত আমি দাবী জনাইছোঁ যে অসম চৰকাৰে যে কাকোপথাৰ যোনটো ডেভেলপমেণ্ট ব্লক আছিলে, ইয়াৰ কাকোপথাৰ ডেভেলপমেণ্ট ব্লকটো ইয়াতে থাকক আৰু ইয়াৰ যিখিনি কাম কাজ পূৰ্বৰ নিৰ্ধাৰিত অনুসৰি চলি আছিলে ঠিক তেনেকৈ চলি থাকক। আৰু লগতে ইয়াৰ লগতে যিখিনি আমাৰ এটা কথা আমি কাকোপথাৰ ঐক্য মঞ্চৰ ফালৰ পৰা ক'ব বিচাৰিছোঁ যে সুদূৰ ভৱিষ্যতে যে আমাৰ কাকোপথাৰ ৰাজনৈতিকভাৱে যাতে উপকৃত নকৰিবক আমি চৰকাৰ আমি অনুৰোধ জনাইছোঁ।